पुलिस महानिदेशक भास्कर ज्योति महंत ने कहा है कि पिछले ढाई साल में 15,000 युवकों को पुलिस विभाग में नियुक्ति मिली है। आज आमार अहम पुलिस एटा विशेष उल्लेखयोग्य एटा दिन एटा एटा खूब सुंदर नियारिके पता एटा रिक्रुटमेंट टेस्ट आसिले आरु तात लई पेला आमी गर्वित जे एटा सुंदर भविष्य अहम निर्माण करार एटा আমি সোঁত তৈয়াৰ কৰিছিলোঁ আৰু বৰ্তমান ট্ৰেইনিংখিনি চলি আছে আৰু তেওঁলোকে ওলাই আহিব আৰু কেইবা 5 মাহমানৰ পিছত তেওঁলোক আমাৰ এজন ফুল ফ্লেজড পুলিচৰ ব্যক্তি হ'ব। আমি 5,262টা পোষ্টৰ কাৰণে আমি পৰীক্ষা পাতিছিলোঁ। ইয়াৰ পৰীক্ষাবোৰ বেলেগ ধৰণৰ অকণমান আছিলে কাৰণ আমি বহুতো ছেশ্যনছ বহি আমি চিন্তা চৰ্চা কৰি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা উপদেশ আৰু গাইডেন্স লৈ আমি এই ধৰণে পৰীক্ষাবোৰ পাতিছিলোঁ। 1429টা পোষ্ট খালি আছিলে আমাৰ, তাত 313,800জনে পৰীক্ষা দিছিলে। বোধ এ বি আৰু ইউ বি মিলাই ইউ বি পোষ্ট খালি আছিলে 705। এই 1429+705 মিলাই পৰীক্ষাৰ এপ্লাই কৰিছিলে 313,800, তেওঁলোকক ফাইনেলি ছিলেক্ট কৰা হৈছে 2,134জন আৰু ভেকেঞ্চি নীল, গতিকে ভেকেঞ্চি তাত নাই। এ বি যিটো কমাণ্ডো বেটেলিয়নৰ কাৰণে কৰা আছিলে 2,450টা, আমাৰ 5টা কমাণ্ডো বেটেলিয়ন আমি কৰিবলৈ গৈ আছোঁ, তাত 2,450টা পোষ্ট খালি আছিলে। তাত পৰীক্ষা দিছিলে 193,463। এতিয়া মোৰ দিনত যোৱা 3টা বছৰত, 3টা নাই হোৱা আৰু আঢ়ৈটাতকৈ অলপ বেছি বছৰ হ'ল, এতিয়ালৈকে প্ৰায় 15,000 পুলিচৰ মানুহ আমি ৰিক্ৰুট কৰিলোঁ, 15,000। গতিকে ইমানখিনি মানুহ কমি আছিলে আউট অফ এবাউট 65,000 পিপল, হয়। গতিকে ইটছ এ ফেয়াৰ নাম্বাৰ অফ ৰিক্ৰুটমেণ্ট উই হেভ ডান আৰু মই ভাবোঁ এ আমি অসম ভৱিষ্যতৰ অসম নিৰ্মাণৰ এটা ডাঙৰ কাম কৰিছোঁ।